কৃষ্ণ হরে হরে কৃষ্ণ শংকৰ গুৰু হৰে ৰাম ৰাম হৰে ৰাম ৰাম প্ৰথমে আৰম্ভ কৰিছোঁ ভাগৱত মূৰ্তি অ প্ৰথম দ্বিতীয় স্কন্ধে শৰণ তৃতীয় চতুৰ্থে দ্বাৰ এই নাভি দেশ পঞ্চমেশ স্থকে এই সপ্তমে অষ্টমে কৰ কমলা যোগ এই কণ্ঠ দেখে নৱমদ সমেজাৰ তুণ্ড একাদশে ললাট দশে ভয় মুণ্ড এই হেন ভাগৱতৰ ৰতি মনোহৰ তমাৰ সদৃশ বৰ্ণ শ্যাম কৰে কৃষ্ণ শ্ৰীমদ ভাগৱত প্ৰথম স্কন্ধ প্ৰথম অধ্যায় ওম নমো ভগৱতে বাসুদেৱায় জন্মাদ্যস্য যতহন্নয়াদি ততশেষ ভিজ্ঞস্বরাত তেনে ব্রহ্ম হৃদাদ অধিক বয়মুহ্যন্তি তৎসুরায় তেজো বারি মৃদাং যথা বিনিময় যত্র ত্রিসর্গো মৃখা ধর্মস্যেন সদান্যস্তকুহকং সত্যং পরং ধীমহি ধর্মা প্রচলিত কৈতব হত্র পরম নির্মৎসরানং সদং বেদ্যং বাস্তব বর্ত বস্তু শিবদং তপত্রমিনম শ্রীমদ্ভাগবতে মহামণিকৃতে কিংবা পুরীশ্বর অদ্যৌরুদ্রত হত্রকৃতিবিহুস্য কোভিস্তৎক্ষণাৎ দিগম কল্পতর কলিতং ফলং সুখমুখারমিত সংযুতম যদ ভাগবতং রসমলং মহরহ লক্ষিকা ভুবি ভাবুকা মঙ্গলাসন আর ঋষি প্রশ্ন ও জয় জয় কৃষ্ণ কৃপাময় মহেশ্বর যার জাহিরে বহে ব্রহ্মা হরিহর মৎস্য কুর্মবাদী অংশ অবতার দ্বার ঈশ্বর কৃষ্ণক কোটি কোটি নমস্কার রাম নমো নমো মধু মুরারিপু মহাহরি অন্তর্জয়ুতমতে হুয়ে যা কস্মরি সমস্তে জগত উদ্ধারক যার নাম হেনয় কৃষ্ণক করু সহস্র প্রণাম প্রভু ভগবন্ত ভকতৰ নৱনিধি হৰি কস্মৰণে আৰম্ভ ৰহৌক সিদ্ধি পৰীক্ষিত মুখ্য কথা দ্বাদশ স্কন্ধৰ কৃষ্ণ ৰচনে ভনে কিংকৰ কৃষ্ণৰ প্ৰথম কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে কহিলা ৰাজাত মহামুনি মোহনেতে
সংক্ষেপ কৰিয়া উধাৰিয়া তাৰ হাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত পয়াৰ ঠাইছ সহস্ৰ ঋষি বেদত প্ৰধান বিষ্ণুৰ নমিক ক্ষেত্ৰ মহাপুণ্যস্থান এৰ মান্য কৰি সূতক পাতিলা সত্ৰ তথা শুনক প্ৰমুখে শুনে ভাগৱত কথা শুনক বদতি শুনা সুত মহামানী পৰম পাতকী কলে পাইলেহে নজানি আৰম্ভিল জয়াসী সহস্ৰ বছৰ হোম ধূম্ৰ বৰ্ণ ভৈল কলে বৰ যিটো কৰ্ম কৰোঁ তাত আত নাহিকে বিশ্বাস আপোনাৰ আয়ুক কৰিলো ব্ৰেথে নাশ সম্প্ৰতি তুমি কি চিন্তি উক মহাহিত কৰায়ুক পান কৃষ্ণ চৰিত্ৰ অমৃত পৰম ঈশ্বৰ কৃষ্ণ দেৱ নাৰায়ণ তান মহাভক্তি যিটো শ্ৰৱণ কীৰ্তন হাকন জানিয়ান কৰ্ম কৰি মৰো কয়ো কৃষ্ণ কথা সুত যেন মতে তৰ ইহাতে খে আমাৰ মিলিল মহাভাগ তুমি হেন মহতক পাইলো ভাই গোলাগ যত স্বৰ্গ সুখ যিটো মুখ্য সুখ মূল ভকতৰ সংগৰ অল্প কোনো হিতুৰ আকাশে সনচয়ে ৰবি ৰথ যেন বায়ু সূৰ্যৰ লগত হয় জগতৰ আয়ু তক্ষণ মানে যিটো শুন কৃষ্ণ কথা তাৰ বিনয়নৰ জীৱন যায় বৃথা কৃষ্ণ তয় পিয়াই আমি কৰোঁ কৰ্ম যত তাতো নান বিঘ্নি আছে জানিলো মনত হে ৰাম এতেকে পিৱায় কৃষ্ণ চৰিত অমিত শ্ৰৱণ মাতক যেন কীট কীট যুগ জগ যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ আবে পঢ়িবুক মহা ভাগৱত শাস্ত্ৰ কৃষ্ণ কৃষ্ণ আমাৰ সেউকী অনুক্ৰমে নাৰায়ণ কবচ ভাগ পাঠ কৰিবলৈ জনাইছিলে আমি তাত আৰম্ভ কৰিছোঁ কৃষ্ণ ইন্দ্ৰৰ নাৰায়ণ কবচ লাভ আৰু দৈত্য বিজয় পদ অহুকনিগদতি হৰি দাস পৰীক্ষিত বিশ্বৰূপ পাখে দেৱ গণয় উপস্থিত দেখি বিশ্বৰূপে কৰিলন্ত সৎকাৰ বকিলা দেৱতা গণয় আনন্দ পাৰ আছে বিশ্বৰূপ কৱালিঙি দেৱ গণে আদৰে মাতিলা হবে মধুৰ বচনে আমি হবে অতিথি ভৈলো হুত যুঘৰে আমাৰ পৰম কাৰ্য সাধিও সতৰে তোমাৰ কল্যাণ হৰি কৰিবন্ত তেৰে অকপতে আমাৰ কৰ্মক সাধা দেৱে তদু পিতৃ আমি ইন্দ্ৰ আদি দেৱগণ উত্তৰ পৰম ধৰ্ম পিতৃৰ সেৱান এই ব্ৰহ্মৰূপে গুৰু পিতৃৰূপে প্ৰজাপতি ইন্দ্ৰৰূপে ভ্ৰাতৃ মাতৃৰূপে বসুমতী দয়াৰূপে ভগিনী অতিথি ৰূপে ধৰ্ম অভ্যাগত ৰূপে অগ্নি জানা তুমি মৰ্ম বিশ্বৰ মূৰ্তি স্বৰূপ সমস্ত ভূত প্ৰাণে এতেকে আমাক দয়া কৰিহে নজানে অসুৰত সন্নেতে পাইল পৰম নিকাৰ অত পৰ্বলে যত দুখ গুচায়ো আমাৰ হবে দেৱে তোমাক মানিল গুৰু কৰি গুৰুৰ যতে কভাৰ পাই বাবাজি ধৰি নিজতে যে কৰা মাহা কোৱা বেটান অপয়াসে কৰোঁ যেন দ্বৈত কণী জান যোন বোলা শ্ৰেষ্ঠ তুমি হব দেৱলোক গুৰু বুলি বনামিবা কেনে মতে মোক
কনিষ্ঠক প্ৰণামী বা হাতী গৰিহত নাহিয়াত দুখক শুনা পুৰোহিত ৰামে মন্ত্ৰত নাহিকে বয়সতো প্ৰয়োজন অনত কাজত বয়োবিধৰ কাৰণ কনিষ্ঠটো ভাগিব শৰীৰ ভকতি তৰিব দুৰ্গতিটো সাঁচৰো যুগতি নিগদতি শুনা অভিময় নহত এই মতে দেৱগণে পঠিলা বহুত হেনো শুনি বিশ্বৰূপে মাতি ননতহনে দেৱৰ বচন প্ৰশংসিয়া মহামনে ৰাম বিশ্বৰূপ পদতি শুনিও পিতৃগণ যজন কৰ্মত নিদা কৰে সাধুজন ব্ৰাহ্মণৰ ব্ৰহ্মতেজ হৰে দান ললে কিমতে ধৰিব এইটো ভাৰ অল্প বলে কৰে তৰ্পধৰ্ম তাৰে সকলে হৃদয় সদ কৰ্ম আৰু মোৰ গুৰু তুমি হবে বিশেষ শিষ্য হৈয়াকে নমতে দেৱ উপদেশ এজনো বোলা গুৰু ভৈল পাই পাব ধন সেই ধনে অনেক কৰিলা পুণ্য গণ নিধন প্ৰাণীৰ পুণ্য সিজে কোন ঠাই হেন জানি হৰিক কৰিবে নোজোৰাই এইটো ধন কিছুনো হে শুনা দেৱগণ নিচন বিপৰয় শিকে মহাধন গৃহস্থ ক্ষেত্ৰৰ ধান নিলে যে দায়ে তাৰ বেশ পাছে আনিব কোন ছোৱাৰী ৰামে তাক অন্ন কৰি মাধৱত নিবেদিব দেৱ প্ৰীতি দুখী অৱশেষক ভুঞ্জিব তেৱে কৃষ্ণে কৰণ বিপ্ৰক পৰিতান হেন জানি কৃষক জীৱ জমান ৰাম যজনত পৰে দুখন দেখো আৰু একতিলে নপালে কৰয় অহংকাৰ অযখে হৰিষ কৰে যজমান পাই মোৰ মনে কিঞ্চিতে কোবান চাতাত নাই আৰু কি বুলিব তুমি হব গুৰুজন মই অল্পজনে আঁকি বুলিব বচন হয় যদি দুখ তাতো কৰিবা লাগে পাছে যেন জোৰাই হওক মোৰ কৰ্ম ভাগে ৰাম কৰি কৰংগ কাণ কৰিবা মনে ইটো গুণ কাৰ্য মই সাধিবো এখনে আনো কাৰ্য বোলা যত সাধিবো সকলে যত মানে পাৰো ধনে প্ৰাণে বুদ্ধি বলে শুকনি গদতি শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে শুক্ৰ বিদায় তাক নষ্ট কৰিবাক দিলন্ত উপায় নাৰায়ণক বচক দিলন্ত ইন্দ্ৰক যাক পাই ইন্দ্ৰে শুবে জিনিলা দৈত্যক পুনুতলৈ কৰ লক্ষ্মী পাইলা সুৰপতি কৃষ্ণৰ প্ৰসাদে হবে তৰিলা দুৰ্গতি শুদ্ধ চিত্ৰে দিলা বিশ্বৰূপ কৃপানিধি কৃষ্ণ তেখেতে হবে জগতৰে সিদ্ধি হেনো শুনি পৰীক্ষিত শুকত কুচন্ত শুনিও বান্ধৱ শুক মহাদাতাৱন্ত তুমি মিলে মোৰ প্ৰাণ বন্ধু নাহি আন কৰাইল অনেক কৃষ্ণ কথা মধুপান হৰি কথা ৰখে মোৰ নিমজিল চিত মৰাৰ মুখত যেন ঢাকিলাই অমিত নাৰায়ণ কবচ পায়াস শ্ৰীপতি লীলায়ে দৈতক বধি সাধিলা জয়তী এহি নাৰায়ণ কবচ কহিউক শৰণে শৰণ লৈলো নিস্তাৰি উমুক ৰাজাৰ বচনে হুক ভৈলা আনন্দিত সাক্ষীয়া বোলনত ধান্য ধান্য পৰীক্ষিত
উচিলনেত ইন্দ্ৰ বিশ্বৰূপে কহিলনেত পৰম ৰহস্য শুনা কহু সেই মন্ত্ৰ সংকট সময় ভৈলে মাধৱ স্মৰি পঢ়িব ভকতিভাৱে মহাযত্ন কৰি ৰক্ষা সৰ্বদায়ে কৰন্তু হৰি গৰুৰত চৰিয়া পৰম যত্ন কৰি শংখ চক্ৰ গদা খৰ্গ গদা বান পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জলে বৰুণৰ দূত অসুৰত সনেতে মুকৰ ৰাখনে তোক মৎস্য ৰূপী ভগৱানেতে থলে ৰাখনে তোক তীব্ৰিকম যে বামন আকাশত বিশ্বৰূপে কৰন্তু ৰক্ষণ কৃষ্ণ দুৰ্গম সংকট বান দাৰুণ সংগ্ৰামে মুক ৰক্ষা কৰন্তু নৰসিংহ নামে জয় গবৰাহ ৰূপে ৰাখনেতো পথত যিটো যুদ্ধা দিলা ভূমি প্ৰলয় জলাত স্বৰ্গত ৰাখনেতো মুক নৰ কৃপাময় যুগভ্ৰষ্ট দুখত ৰাখনেতো দত্তত্ৰেয় অন্য দেৱ অভয়ত ৰাখনেতো হয়গ্ৰীৱ কৃষ্ণ পূজা চিদ্ৰত নাৰদ সদাহিব কৃষ্ণ হে ৰাম নৰকত সনেতে ৰাখোন্তক মহাহৰি অপথ্য ভোজনে ৰাখোন্তক ধনন্তৰি ক্ষুধা তৃষ্ণা লোভ মোহ হিত অনুসৃজত ঋষভে ঈশ্বৰে মোক ৰাখোন্তক সতত যজ্ঞে ৰাখোন্তক মোক লোক কলংকত বলভদ্ৰে ৰাখোন্তক দুৰ্ঘট কালত অনন্তে ৰাখোন্তক মোক সৰ্বৰ বিষত ভগৱন্ত ব্যাসে ৰাখোন্তক জ্ঞানত বুদ্ধে ৰাখোন্তক পাখণ্ডৰ বিবাদ কল্কি ৰাখোন্তক কলিমল পাতে কত প্ৰভাৱত কেশৱে ৰাখোন্তু গদা ধৰি গোবিন্দে ৰাখোন্তু মোক বেণু বাদ্য ধৰি হে ৰাম পূৰ্ব সনেতে ৰাখোন্তক মুক্তি নাৰায়ণ চক্ৰ ধৰি বিষ্ণুৱে ৰাখোন্তু মধ্য দিন ইয় প্ৰৰাধে মধুৰে পোধৰে উগ্ৰ ধনু হাতে মাধৱে মোক ৰাখোন্তক পূৰ্ণ ৰাম সন্ধ্যা কাল ঋষি কেশ ৰাখন্তু মোক অৰ্ধৰাতি মানে পদ্মনাভে ৰাখন্তু পাছ ৰাতি ৰাখন্তুক বৎসল লাঞ্চনে প্ৰভাত সময়ে খৰ্গ ধৰি নাৰায়ণে প্ৰভাত সন্ধ্যাত ৰাখন্তুক দামোদৰে ভগৱন্ত কাল ৰূপ যিটো বিশেষৰে পলয় অনল সমচক্নতি তীক্ষ্ণতৰ মাধৱৰ দেখে ভময় নিৰন্তৰ হে ৰাম দহিও মূৰ হতো হে নাজত শুকান বনক ব্ৰহ্মী দহে যে নমত হে কোমদকী গদা মাধৱ পিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদায়া বজ্ৰত অধিক ধ্বনি শুনিলাগে বিত যক্ষ ৰাক্ষস আদি কৰাছো নাকীত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ
মোৰ শত্ৰুগণৰ লগায়হি দিশংগা প্ৰেত পিশাচক ঘূৰ ব্ৰহ্মৰাই ছন্দনাদ কৰি হবে খেলায়ো দুৰগা ও নাম শুনি নন্দন খৰ্গ বীৰম বীৰ প্ৰভুৰয়া দেখে শত্ৰু খেলায়ো চন্দ্ৰ শৰ্ম প্ৰিয় মাধৱৰ ঢাকিও কচপয় চপচয় চক্ৰকত শনি ৰাহু কেতু আদি গ্ৰহটি সপসিংহ বাঘ আদি কৰি যত ভয় হবে ৰিপুনষ্ট মূৰ শোকয়ে তীক্ষ্ণে শ্ৰীকৃষ্ণৰ নামৰ ৰূপ অস্তৰ পিত্ৰনে বেদমাৰ গৰুৰ কৃষ্ণৰ জান সমস্ত দুখত মোক কৰ বিশ্বখনে ৰাখন তক চনাম সৰ্বপদ দহন্তে ৰেখা কৰা এৰা মোৰ প্ৰাণ বুদ্ধিমন ইন্দিয়া গান মানে শ্ৰীকৃষ্ণ নামৰ উপস্থল ৰাম সদায় ৰাখো কমুক পখিলো হৰণ ভকতজনৰ যিটো পৰম ভূষণ ৰাম সুস্থ সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে শুই যেবে আশা স্বৰূপত এই মাতা চাত যত উপদ্ৰৱ আছে মানে হবে নষ্ট হোক কৃষ্ণ নাম মৰণ যেবে অসুৰত একে নিবিকল্প হৰি অস্ত আদি মায়া কৰি আচৰ ধৰি ৰামে সত্য সৰ্বগৈ স্মৰে সদামুক সৰ্বথানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দশো দিশে বাহ্যয় ভ্যন্তৰে পুনৰ